আপোনালোকক পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনালোঁ। আজি মোৰ পাৰ্লাৰত কৰা দুটা ফেচিয়েলৰ কিছু দৰকাৰী অংশ দেখুৱাম বুলি ভিডিঅ'টো বনালোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাব বুলি। এইটো পিন্ধিটো খোলা। কি কৰিবা? কি ফেচিয়েল কৰিবা? যিটো ভাল হয়। ফেচিয়েলটো কি কৰিব? কি ভাল হয়? অলপ দাগ পৰিছে ন? ঠাণ্ডাত বেছি হয় তাৰমানে দাগটো। এওঁৰ স্কিনটো বেছি ড্ৰাই হৈছে, সেইবাবে ৰাগাৰ প্ৰফেশ্যনেলৰ এইটো ফেচিয়েল কৰোৱা হওক। এইটো বহুত ভাল ফেচিয়েল কিট। দ্বিতীয়টো ফেচিয়েল এখেতৰ অলপ দাগ পৰিছে আৰু অলপ এজিঙৰ প্ৰভাৱ পৰিছে বাবে এই ফেচিয়েলটো কৰোৱা হওক। দুজনীৰ ফেচিয়েল কৰি কেনেকুৱা লাগিল? আজি বহুত দিনৰ মূৰত ফেচিয়েল কৰিব আহিল। ভালেই লাগিছে, স্কিনটো ড্ৰাই হৈছিলে। কৰি থাকিব লাগিব, এদিনতেতো নহয়। আপোনাৰো কওক কেনেকুৱা লাগিল? ভালেই লাগিছে, আৰু আহিম আৰু এমাহ পিছত। স্কিনটো মানে বহুত ড্ৰাই হৈ গৈছে যে, আৰু অলপ অলপ দাগো পৰিছে ন আপোনাৰ? দাগ পৰিছে। হ'ব, আহি থাকিব, কৰি থাকিব। হ'ব, আজি ভাল লাগিল কৰি। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। এতিয়ালৈ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি দিব, যাতে এনেকুৱা ভিডিঅ' আহিলে মিছ নকৰে।